ভারতীয় জাতীয় জনতা পার্টি মানে অভ্যাসটো আছে যে সেইকাৰণে অকণমান প্ৰথমতে খোকোজাটো লাগিছে। ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি শ্ৰদ্ধাৰ কলিতা ছাৰ মঞ্চত উপবিষ্ট, মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, মাননীয় মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়া, মাননীয় বিধায়ক মানৱ ডেকা ডাঙৰীয়া, মাননীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া, মঞ্চত উপবিষ্ট ত্ৰিপুৰাৰ প্ৰভাৰী ডাঙৰীয়া, মঞ্চত উপবিষ্ট বিষয়াসকল, আজি মোৰ লগতে বিজেপি দলটোত অন্তৰ্ভুক্ত হোৱা পৰিয়ালৰ নতুন সদস্যসকল, বিজেপি ৰাজ্যিক কৰ্মকৰ্তাসকল, মহিলা মৰ্চাৰ কৰ্মকৰ্তাসকল, যুৱ মৰ্চাৰ কৰ্মকৰ্তাসকল, উপস্থিত বিজেপিৰ শ্ৰদ্ধাৰ কৰ্মীসকল, আজি আপোনালোকৰ মাজত পৰিয়ালৰ এজন সদস্য হিচাপে অন্তৰ্ভুক্ত হৈছোঁ। আশা কৰিছোঁ আপোনালোকে আমাক আপোনালোকৰ এজন বুলি আজিৰ পৰা গণ্য কৰিব। অনাগত সময়ত বিজেপি দলটোক শক্তিশালী কৰাৰ ক্ষেত্ৰত তৃণমূল পৰ্যায়ৰ পৰা এজন কৰ্মী হিচাপে যিমানখিনি কষ্ট কৰিব লাগে সিমানখিনিয়ে কষ্ট কৰি যাম বুলি আজি প্ৰতিশ্ৰুতিবদ্ধ হৈ পৰিয়ালৰ এজন সদস্য হিচাপে অন্তৰ্ভুক্ত হৈছোঁ। আমি আনন্দিত হৈছো মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া, নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি কাৰ্যপন্থা গোটেই বিশ্বত ভাৰতৰ প্ৰতিচ্ছবিখন তেখেতে যি সুজ্বল কৰি তুলিলে, তেখেতে ভাৰতবৰ্ষক যেনেধৰণে আগুৱাই লৈ গৈ আছে তেখেতৰ কাৰ্যপন্থাত আমি আকৰ্ষিত হৈছো। আমি আকৰ্ষিত হৈছো অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰ্যপন্থাত। অসমৰ সামগ্ৰিক ৰূপৰেখাই তেখেতে সলনি কৰি দিছে, অসমখনক সম্পূৰ্ণৰূপে উন্নয়নৰ দিশত আগবঢ়াই লৈ যাবলৈ তেখেতে যিমানখিনি কষ্ট কৰিছে বিগত সময়ত আমি দেখা নাছিলোঁ এনেধৰণে কোনোবাই কষ্ট কৰা। তেখেতৰ কাৰ্যাৱলীত আমি আকৰ্ষিত হৈছোঁ, তেখেতৰ যি উন্নয়নৰ ধাৰা সেই উন্নয়নৰ ধাৰাত আমি একোজন তৃণমূল কৰ্মী হিচাপে কাম কৰিবলৈ আমি আপোনালোকৰ মাজত আজি আহিছোঁ। আপোনালোকে জানে যে মই বিগত সময়ত ভাৰতীয় জাতীয় কংগ্ৰেছৰ এগৰাকী সদস্য আছিলো। মাননীয় মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াৰ মন্ত্ৰীসভাতো মই কাৰ্যকাল কৰিবলৈ কিছুদিন সক্ষম হৈছিলো, কিন্তু পিছৰ পৰ্যায়ত বৰ্তমানৰ যিসকল নেতা কৰ্মী আছে সেই দলটোৰ মজিয়াত যিসকলে দলটোক আগুৱাই লৈছে লৈ যাবলৈ চেষ্টা কৰি আছে সেইসকলৰ কাৰ্যাৱলীত তেওঁলোকৰ মানসিকতাত মই বিতুষ্ট হৈছো। আৰু মই ধৰি লোৱা নহয়, মই নিশ্চিত হৈছো যে তেওঁলোকৰ মানসিকতাৰে তেওঁলোকৰ নেতৃত্বৰে কংগ্ৰেছ দলটো আৰু 100 বছৰলৈও কেতিয়া অসমত নালাগে, ভাৰতত আহিব নোৱাৰে। আপোনালোকে দেখিছে কিছুদিন আগতে ৰাহুল গান্ধী ডাঙৰীয়া, যি বৰ্তমান সভাপতিও নহয় এজন জেনেৰেল ছেক্ৰেটাৰী, তেখেত আহিছিলে ভাৰতজোৰ ন্যায় যাত্ৰা কৰিবলৈ। ভাৰতজোৰ ন্যায় যাত্ৰা কৰোঁতে প্ৰথম পদক্ষেপতে অংগীতাত তেওঁ অন্যায় কৰি থৈ গ'ল, আৰু আমাৰ সকলোৰে সমগ্ৰ বিশ্বৰ সনাতনী ধৰ্মাৱলম্বী লোকৰ এটা আশা এটা সপোন সৌ সিদিনা ৰামলালা প্ৰতিষ্ঠিত হৈছিলে, প্ৰাণ প্ৰতিষ্ঠা হৈছিলে, সেই প্ৰাণ প্ৰতিষ্ঠা কালক মানি ললোঁ তেওঁলোকে ৰাজনৈতিকভাৱে কিবা বিভেদৰ কাৰণে উপস্থিত হ'ব নোৱাৰে বুলি ভাবি লৈছিলে, কিন্তু আমাৰ সমগ্ৰ সনাতনী সত্তাটোক তেওঁলোকে ধূলিচাপ কৰি সেইদিনাখন অন্তত
ভারত জুড়ো নারী যাত্রা লব না লাগিছিলে। তার দ্বারা আমি আমাক সনাতনিক মানসিক সনাতনী ধর্মাবলম্বী আমাক মানসিকভাবে আশাধনা বলে আমি ভাবিলে বাধ্য হয়েছো। গতি তেনেকুয়া মানসিকতায় কংগ্রেস দল কেতিয়াও আগবাহিব নোৱাৰে। আগৰ কথা বেলেগ আছিলে, বর্তমানের যিসকলে নেতৃত্ব বহন করেছে তেওঁলোকৰ মানসিকতা একেবারে নিকৃষ্ট পর্যায়ের, নিকৃষ্টতর নিকৃষ্টতম পর্যায়লে বর্তমান গতি করে আছে। তেওঁলোকে মহিলা সুরক্ষিত করব নোৱাৰে, তেওঁলোকে অঙ্গীদার নালাগে মোকে তেওঁলোকে মানসিকভাবে বহুতখিনি নির্যাতন করেছিল। গতি সেই নির্যাতনের পরিত্রাণ পাবর আজ সুরক্ষিত এখন ভূমিত আজি আমি একত্রিত হয়েছো, পরিয়ালত এই বিজেপি পরিয়ালত আমি অন্তর্ভুক্ত হবলে বাধ্য হয়েছো। আমার মহিলা সকলক সুরক্ষা লাগে, আমার মহিলা সকলক আগবাড়ি যাবলে সুবিধা লাগে। আজি মাননীয় প্রধানমন্ত্রী ডাঙরিয়ে 33% মহিলা সকলের কারণে সুরক্ষিত করেছে, সেইখন আইন আহিলে কিমানখিনি মহিলা সকলে সুরক্ষিত হব। কিন্তু কংগ্রেসের দিনত রাজ্যসভা নালাগে লোকসভাতো সেই আইনখন তেওঁলোকৰ যথেষ্টখিনি পর্যাপ্ত সামর্থ্য থাকার পিছতো সেইখন কিন্তু আইনলে তেওঁলোকে পরিণত করবলে মানসিকভাবে তেওঁলোকে সফল নহল, তেওঁলোকে মানসিকভাবে তেওঁলোকে প্রস্তুত নহল। কিন্তু মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরে সাহসিকতাৰে সেই বিলখন আইনলে পরিণত করলে আর আজি মহিলা সকলে কিছু বছর পিছতে 33% প্রতিনিধিত্ব গোটেই রাজ্যবিলাকত আর লগতে লোকসভাতো প্রতিনিধিত্ব করবলে সুবিধা পাব। গতি এনেকা বহুত কিটা মানে আমার চকুর আগত আমি সুরক্ষিত হওয়া, আমি আকবার নিজকে প্রগতি পক্ষে লৈ যাবলে আমি যা ব্যবস্থা আছে সেই ব্যবস্থা লওয়া কেন্দ্র আর রাজ্য সরকার আমি দেখবলে পাইছো। গতি দুজন তথা এই দলটির প্রতি অনুগত্য প্রকাশ করে মই আজি বিজেপি দলত প্রাথমিক সদস্য হিসাবে অন্তর্ভুক্ত হয়েছো। মাননীয় সভাপতি ডাঙরিয়ায় তৃণমূল পর্যায়ের কাম করে যাবলে আমি যেহেতু নতুন, গতি কেনে ধরনের কাম করে যাব লাগিব, প্রত্যেকটি পরিয়ালের বিভিন্ন বিভিন্ন পরিকল্পনা থাকে, বিভিন্ন বিভিন্ন কাম করা পর্যায় থাকে, গতি ইয়াত কেনে ধরনের কাম করে যাব লাগিব তেখেতে আমার নির্দেশনা দিয়ে যাব, তেখেতের নির্দেশনাত আমি তলর পর আমি কাম করে যাবলে বিজেপি দলটুক আরো আগুয়াই লৈ যাবলে আমি প্রতিশ্রুতিবদ্ধ হয়েছো। ভারত মাতা কি জয়, ভারত মাতা কি জয়, এই দুআষাৰ কৈ মোৰ বক্তব্য সামৰণি মাৰিছো।